guys, কি খবৰ সকলোৰে আই হোপ সকলোৰে খবৰ নিশ্চয় ভাল সো গাইস ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল সো গাইস আমাৰ আগত আহি আছে আৰু ৰাখী বন্ধন সো আমি সকলোৱে ৰাখী দোকানৰ পৰা কিনি আনি পিন্ধা আৰু যেটো ৰাখী পিন্ধাও আমি সেই ৰাখীডাল হল মানে কি হাতত পিন্ধিব দুই দিন তিনি দিন ৰাখিব ৰাখিনে পেলাই দিব কিন্তু মই আজি আপোনালোকক এনেকুৱা এটা ৰাখী বনাব শিকাম দেখাম আপোনালোকক মই কেনেকৈ বনাই তাক দেখাই দিম পুৰা শিকাই দিম আপোনালোকক মই আৰু সেই ৰাখীডাল আপুনি এদিন নহয় দুদিন নহয় এমাহ নহয় দুমাহ নহয় গোটেই বছৰটো পিন্ধি থাকিব পাৰিব আৰু কি এনেকুৱা মানে কি কয় মই মোৰ ভাইটিক পিন্ধাও মোৰ ভাইটিহঁতক পিন্ধাও এনেকুৱা হয় যে মানে মই ধৰি লওক আজি ৰক্ষা বন্ধন হয় মই আজি পিন্ধালো নেক্সট সেই ৰাখীডাল নেক্সট আৰু যেতিয়া ৰক্ষা বন্ধন আহিব মই তেতিয়া সেইডাল খুলি কিনে নতুন এডাল পিন্ধাই দিওঁ বা মোৰ সৰু ভাইটিটো এনেকুৱা সিটো পিন্ধিয়ে থাকে তাক যিমানডাল পিন্ধাইছোঁ সি পিন্ধিয়ে থাকে চব তাক যিমান দিওঁ সেনেকৈ বনাই কিনে সি বহুত ভাল পায় একচুৱেলি ক'ব গ'লে ব্ৰেচলেট টাইপৰ আৰু বনোৱাটো একেবাৰে ইজি কোনো আমাক একো বেলেগ বস্তু এনেকৈ অকল আমাক সূতা লাগিব টাকুৰি লাগিব কালাৰ আপুনি যেটো কালাৰ ভাল পায় হেতু কালাৰ আপুনি টাকুৰি লৈ লওক তো মই কেনেকৈ বনাইছোঁ কেনেকৈ কৰিছোঁ আপোনালোকক সকলোখিনি দেখাই দি আছোঁ তো বলক বেছি দেৰি নকৰি আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তো বলক চাওক ৰাখী বন্ধনৰ কাৰণে বেছি দিন নাই আৰু তো জলদি বনাব লাগে আৰু আপোনালোকে শিকক জলদি শিকক শিকি কেনে আপোনালোকৰ দাদা ভাইটি ভণ্টি বাইদেউ যাক পিন্ধা আপোনালোকে ধুনীয়াকৈ পিন্ধক আৰু গোটেই বছৰটোৰ কাৰণে পিন্ধি থাকক আৰু একচুৱেলি ৰক্ষা বন্ধন বুলি নহয় আপুনি এনেও পিন্ধি থাকিব পাৰিব সেই ৰাখীডাল তো বলক আমি বনাওঁ তো গাইজ এয়া চাই লওক এয়া তিনিটা টাকুৰি লৈছোঁ মই এয়া ৰেড ব্লেক এণ্ড হোৱাইট আপোনালোকক যি কালাৰ ভাল লাগে আপোনালোকে সেই কালাৰ ল'ব পাৰে মই এই তিনিটা কালাৰ লৈছোঁ আৰু এটা লৈছিলোঁ সেইটো বাৰু খতম হৈ গ'ল ব্লু কালাৰ এটা লৈছিলোঁ তো এই তিনিটাৰো হৈ যাব মই আপোনালোকক দেখাই আছোঁ এই তিনিটা কালাৰেৰে তো বোলক এইটো দেখাই আছোঁ আপোনালোকক তো এতিয়া ষ্টাৰ্ট কৰোঁ আৰু কেনেকুৱাকৈ কৰে আপোনালোকক দেখাই আছোঁ তো চাই থাকক ভিডিঅ'টো একেবাৰে স্কিপ নকৰালৈকে শেষলৈকে গাইজ চাওক এয়া এইডাল বগা এইডাল কলা আৰু এইডাল ৰঙাত থৈছোঁ কাৰণে ৰঙাডাল ইমান চিনি পোৱা যোৱা নাই বাৰু কি কৰিছোঁ মই এই ৰঙা সূতা 6 পাতকৈ লৈছোঁ ইয়াতে 6 পাত ৰঙা সূতা যিখিনি দীঘল লাগে আপোনালোকক সেইখিনি দীঘল লৈ ল'ব মই 1 হাতমান দীঘল কৰি লৈ লৈছোঁ আৰু এইডাল কলা লৈছোঁ কলাও ইয়াতে 6ডাল সূতা আছে আৰু ইয়াতে বগা সূতাও 6ডালেই আছে আৰু মই কি কৰিছোঁ এনেকুৱা কৰি ৰঙাডালৰ 3ডাল বনাইছোঁ আৰু এনেকুৱাকৈ কলা 3ডাল সূতা কৰি লৈছোঁ এনেকুৱা কৰি আৰু বগা এডাল লৈছোঁ আৰু মই এই কেইডালেৰে এতিয়া মই কেনেকৈ বনাওঁ আপোনালোকক মই দেখাই আছোঁ চাওক এতিয়া আপোনালোকে কৰিব কি এইডাল মই ৰঙা লৈছোঁ নেক্সট কলা নেক্সট আৰু ৰঙা নেক্সট 3ডালৰ পিছত মই মাজত বগা দিছোঁ ঠিক আছে তাৰপিছত ইয়াতে বগাডালৰ আগত ৰঙা আছিলে ন তো বগাডালৰ পাছত আমাৰ কলা আহিব আৰু কলাৰ পিছত আৰু এডাল ৰঙা দিছোঁ ৰঙাডালৰ পিছত আৰু এডাল কলা দিছোঁ তো এনেকুৱা কৰি আমি এইখিনি মিলাই ল'ম এনেকুৱাকৈ চাওক এনেকুৱা কৰি ক'ৰবাত এটা জেগাত মই গাঁঠি দিম এতিয়া আৰু মই দেখাই আছোঁ আপোনালোকক চাই থাকক তাই চাওক খিৰিকীত মই এনেকৈ বান্ধি লৈছোঁ আৰু আপোনালোকে এটা কাম কৰিব এনেকৈ পিছল গাঁঠি দিব দেই একদম মাৰ গাঁঠি নিদিব নহ'লে খুলিব টানিব এতিয়া এইটো মই টানি দিয়াৰ লগে খুলি যাব তাৰমানে মই লাইটটো হেৰি কৰি দিছোঁ এতিয়া গম পাইছে ন এনেকুৱাকৈ মই খিৰিকীত এনেকৈ বান্ধি লৈছোঁ আৰু এইবোৰ ইগন'ৰ কৰক মোৰ মানে এইবোৰ স্বভাৱ আৰু এই নেল পলিচ দিছোঁ নেল পলিচ লগাই কিনে ইয়াতে এনেকৈ মচি দিছোঁ মোৰ এইবোৰ স্বভাৱ মানে আৰু এইবোৰ আপোনালোকে কোনেও নকৰিব দেই এইবোৰ বহুত বেয়া একচুৱেলি মোৰ এইটো হেবিট হৈ গৈছে তো এয়া এতিয়া আমি কেনেকৈ কি কৰে মই আপোনালোকক দেখাই আছোঁ তো চাই থাকক পূৰা আৰু জল্দি বনাওক আপোনালোকেও এণ্ড গাইজ যদিহে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে তো প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক এণ্ড ডোণ্ট ফৰগেট প্ৰেছ দ্য বেল আইকন চ' গাইজ এইটো ছায়া উঠিছে ছায়াডালক আপোনালোকে নাচাব এই ৰঙাডালেৰে এতিয়া মই এই গোটেইকেইডালক বান্ধিম আৰু কেনেকৈ বান্ধিম চাই থাকক এই ৰঙাডালৰ পিছত কি আহিব কলা আহিব চাব এনেকৈ এটা আমি এনেকৈ গাঁঠি দিম দি কেনে গাঁঠিটো ইয়াতে আধালৈকে এনেকৈ এৰিম এইখিনিত গাঁঠিটো এৰিম দেখিছে এই গাঁঠিটো এটা গাঁঠি হৈ গ'ল নেক্সট দুটা গাঁঠি দিব এনেকৈ এই নেক্সট এটা গাঁঠি হ'ল এই কলাডালক বান্ধিলোঁ এতিয়া কি আহিব আমাৰ আৰু ৰেড আহিব ঠিক আছে এয়া ৰেড আহিব
অলপ উল্টা উল্টা লাগিব এইখিনিত বাৰু, কিন্তু চাই ল'ব আৰু এইটো। নেক্সট এই ৰেডডালক বান্ধিম আমি। ফাৰ্ষ্ট অকণমান টাফ লাগিব, কিন্তু লাহে লাহে আহি যাব। নেক্সট আমি কি কৰিম, মাজত কি আছিলে, বগাডাল আছিলে ন, আমি মাজত এয়া বগাডালক আমি এতিয়া কৰিম। বগাডাল আৰু সকলোতে আপোনালোকে দুটা দুটা গাঁঠি দি যাব দেই। মই চবতে দুটা দুটা গাঁঠি দিছোঁ, দেখা পাইছে ন। তো দুটা গাঁঠি দিলে আৰু বেছিকৈ নিদিব, আৰু বেছিকৈ দিলে নহ'ব আৰু। নেক্সট এইবাৰ আমি কি কৰিছিলোঁ, ৰঙাত গাঁঠিছিলোঁ ন, এইবাৰ আহিব কলা, ব্লেক। এই ব্লেক আ গয়া, ঠিক হে। এইটো এয়া দুটা। নেক্সট আহিব ৰঙা। ইয়াতে ৰঙাটো এতিয়া গাঁঠি দিম দুটাকে। নেক্সট আহিব কলা। আৰু মোৰ কেমেৰা ধৰি আছে আমাৰ টিকু, ফেচটো দেখাই দিবা নেকি? হা, ফেচটো দেখাই দিয়া। সি বেক কেমেৰা পূৰা হাঁহি আছে। চাওক এনেকুৱা হ'ল, ওচৰলৈকে আনি দেখাই দিয়া। এয়া দেখিছে, এয়া এই এডাল হৈ গ'ল নে, এয়া দেখাবা হা, এয়া এই এডাল হৈ গ'ল, দেখিছে। নেক্সট এইবাৰ আমি এই কলাডালেৰে এনেকৈ গাঁঠি দি দি যাব লাগিব, আৰু সকলোতে দুটা দুটা এনেকৈ গাঁঠি দি যাব লাগিব। এইডালেৰে এতিয়া গোটেইকেইটা গাঁঠি দি যাম, দুবাৰ কৰি, মানে দুটা গাঁঠিকে দি যাম। আৰু একদম সাৱধান থাকিব, সূতা হয় ন, তো পূৰা জত লাগিব পাৰে একদম পূৰা। মোৰতো ফাৰ্ষ্ট কি মোৰ এতিয়াও কেতিয়াবা হৈ যায় বাৰু সেইটো। তো আপোনালোকৰ এইটোত বহুত ধ্যান দিব। আৰু কোনোবাৰ যদি নখ দীঘল আছে, সোঁ হাতৰ নখ কাটি ল'ব। মোৰ এই নখ অলপ দীঘল আছিলে, মই কাটি লৈছোঁ পূৰা, নহ'লে নখত পূৰা সূতা বাজে। তো এইবাৰ আহিলে ব্লেক, অলপমান নহয় এনেকৈ দিয়া, এনেকৈ দিবা। দেখিছে, এয়া দুটা হৈ গ'ল। ফাৰ্ষ্ট ৰঙাডালে গাঁঠিছিলোঁ ন, তো ফাৰ্ষ্ট লাইনটো আহি গৈছে ৰঙা। নেক্সট আহি গৈছে কলা, এইবাৰ আহিব আৰু ৰঙা। দেখিছে, এনেকৈ চিৰিয়েলি এনেকৈ আহি থাকিব। এয়া চাওক। আৰু এডাল আপোনালোকে অকল যে ৰাখীত পিন্ধাব, ৰাখীত নহয়, আপোনালোকে আজি মানে ধৰি লওক আপোনালোকৰ এডাল ফ্ৰেণ্ডশ্বিপ ডে'টো আপোনালোকে পিন্ধাব পাৰে, আৰু এনেও পিন্ধিব পাৰে। তো মইতো ৰাখী বন্ধনত পিন্ধাও বাৰু। তো এয়া চাওক, এনেকৈ গাঁঠি দি দি গৈ আছোঁ, দেখিছে ন, এনেকৈ গাঁঠিটো দিছোঁ এডাল সূতাৰে। তোমাতে মগন প্ৰতিদিন প্ৰতিদিশা ভাবে তোমাৰ কথাকে। তো গাইজ চাওক, এই তিনিডাল হৈ গ'ল। এতিয়া আমি এই বগা এডালে লৈছোঁ মই, বগাডালেৰে এতিয়া আমি গোটেইকেইডালক গাঁঠি যাম। মগন প্ৰতিদিন প্ৰতিদিশা ভাবে তোমাৰ কথাকে। তো গাইজ চাওক, এইখিনি গাঁঠা হৈয়ে গ'ল মোৰ। 1 2 3 4 5 6 7 7ডাল গঁঠা হৈ গ'ল। হয়তো আপোনালোকে গম পাইছে কেনেকুৱা কৰি কৈছোঁ। চাওক, ফাৰ্ষ্ট মই ৰঙা সূতাডাল লৈছোঁ, তাৰপিছত কলা লৈছোঁ, তাৰপিছত ৰঙা লৈছোঁ, আৰু বগা লৈছোঁ। এনেকৈ আৰু ইজি হয়, ইমান টান নহয়। দুটা দুটাকৈ গাঁঠি দি যাব আপোনালোকে, বাছ হৈ যাব। কিন্তু সূতা কিন্তু 3ডাল বা 4ডালৰ ওপৰত হ'ব লাগিব, কিন্তু এতিয়া সৰু হৈ যাব। ফাগুনৰ উতনুৱা হেৰি পচুৱাই, অজানিতে তোমাৰ এই বাতৰি বিদায়, ভাগৰুৱা হৃদয়ৰ দুখ পাহৰা হৃদয় জোৰ। তো গাইজ চাওক, ইমানখিনি মোৰ হৈ গ'ল গাঁঠা, চাই লওক। দুটি প্ৰাণৰ মিলন হ'ল মধুৰ লগন মোৰ। তো গাইজ চাওক, ইমানখিনি মই এনেকৈ বনাই ল'লোঁ। এয়া হৈ গ'ল আমাৰ ৰাখী কমপ্লিট।
এয়া তো এনেকুৱাকৈ আপোনালোকেও বনাব এনেকুৱা কৰি সো গাইজ ফাইনেলি বনোৱা হৈ গ'ল তো কেনেকুৱা পালে জনাব বহুত ইজি হয় একো টান নহয় সো যদি ভিডিওটো চাই ভাল পাইছে লাইক কৰিব কমেন্ট কৰিব শ্বেয়াৰ কৰি দিব আৰু যি নতুন হয় চেনেলটো সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ সো মাচ